ওয়েলকাম ব্যাক। তো বন্ধুসকল আজিৰ ভিডিওটোৰ প্ৰশ্ন হৈছে যে আমি হোৱাটছআপৰ যোগেদি কেনেদৰে টকা আৰ্ন কৰিব পাৰো। তো ভিডিওটো বহুত ইন্টাৰেষ্টিং আছে, হেকলৈ চাই থাকক। তো বিনা টাইম ওয়েষ্ট কৰি আজি ভিডিওটো সোনকালে আৰম্ভ কৰি দিও। তো বন্ধুসকল আমি হোৱাটছআপৰ যোগেদি তো টকা আৰ্ন কৰিব পাৰো, কিন্তু আমি ইনষ্টাগ্ৰাম ফেসবুকৰ দৰে ইয়াতে আমি লাখ লাখ টকা হোৱাটছআপৰ যোগেদি আৰ্ন কৰিব নোৱাৰো। আমি ইয়াতে হোৱাটছআপত ম্যাক্সিমাম 20 से 30 হাজাৰ টকা মাহে আমি আৰ্ন ইয়াৰ পৰা কৰিব পাৰো। তো কেনেকৈ কৰিব পাৰো, প্ৰথম টিপছটো হৈছে আপোনালোকে হোৱাটছআপত কেতিয়াবা এনেকা স্ক্ৰিপ্ট দেখা পায়। এইবোৰ স্ক্ৰিপ্ট আপোনালোকে নিজৰ বন্ধুবৰ্গক বহু সময় সেন্ড কৰিছে। এইবোৰ স্ক্ৰিপ্ট কেতিয়া আহে, যেতিয়া আমাৰ কোনো ফেষ্টিভেলৰ সময় আহে, তেতিয়া এই স্ক্ৰিপ্টবোৰ আপোনালোকে পায় আৰু এইবোৰ আপোনালোকে উইশ কৰিব কাৰণে আপোনাৰ বন্ধুবৰ্গক পঠিয়ায়। আপোনালোকে হয়তো এইটো নাজানে যে এই স্ক্ৰিপ্টৰ পৰা যোনে এই স্ক্ৰিপ্টটো বনাইছে তেখেতে ইয়াৰ পৰা টকা আৰ্ন কৰি আছে আপুনি এইবোৰ শেয়াৰ কৰাৰ ফলত। কেনেকৈ এইবোৰ স্ক্ৰিপ্টৰ ওপৰত আপোনালোকে মই এটা জুম কৰি দেখাই আছো। ইয়াতে এটা এড লগোৱা আছে, আপোনালোকে দেখা পাই আছে। এই এডৰ থ্ৰু দি তেওঁলোকে টকা আৰ্ন কৰি আছে হোৱাটছআপৰ যোগেদি। তো এইটো হৈছে প্ৰথম ট্ৰিক্স যে আপোনালোকে কেনেকৈ হোৱাটছআপৰ পৰা টকা আৰ্ন কৰিব পাৰে। আৰু এতিয়া হয়তো আপোনালোকৰ মনত এটা প্ৰশ্ন উঠিব যে আমি এই স্ক্ৰিপ্টবোৰ বনাম কেনেকৈ। তো এই স্ক্ৰিপ্টবোৰ বনাবৰ কাৰণে আপোনাৰ ৱেব ডিজাইনিঙৰ স্কিল থাকিব লাগিব, ৱেবছাইট কেনেকৈ বনোৱা এইবোৰ অলপ স্কিল থাকিব লাগিব। আৰু যদি আপোনালোকৰ মাজত এইবোৰ স্কিল নাই তেতিয়াহ'লে এনেকা বহু মানুহ আছে যে এনেকা স্ক্ৰিপ্টবোৰ বনাই দিয়ে। তেওঁলোকে অলপ টকা লয় আৰু এনেকা স্ক্ৰিপ্টবোৰ বনাই দিয়ে। আপোনালোকে তেখেতৰ পৰা এই স্ক্ৰিপ্টবোৰ বনাই কেনে আপোনালোকে হোৱাটছআপৰ যোগেদি টকা আৰ্ন কৰিব পাৰে। তো এতিয়া কথা পাতো আমি সেকেন্ড অপশনৰ পৰা আপোনালোকে যদি টকা কামাব বিচাৰিছে হোৱাটছআপৰ যোগেদি, তেতিয়াহ'লে আপোনাক এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব, যাৰ নাম হৈছে earnkoro.com। এইটো এটা শ্বপিং ৱেবছাইট হয় য'ৰ পৰা আপোনালোকে শ্বপিং কৰিব পাৰে আৰু আপোনালোকে এই এপ্লিকেশ্যনটো প্লে ষ্টৰত ইজিলি পাই যাব। যিহেতু এইটো এটা শ্বপিং ৱেবছাইট হয় তেতিয়াহ'লে আপোনালোকে ইয়াৰ যিবোৰ প্ৰডাক্টছবোৰৰ লিংক আছে আপোনালোকে যদি কপি কৰি আপোনালোকে হোৱাটছআপত শ্বেয়াৰ কৰি দিয়ে আপোনাৰ বন্ধুবৰ্গক আৰু আপোনাৰ বন্ধুবৰ্গই যদি আপোনাৰ লিংকৰ থ্ৰুৰে সেই প্ৰডাক্টছবোৰ কিনি লয় আৰ্ন কৰাৰ পৰা, তেতিয়াহ'লে আৰ্ন কৰাৰ পৰা আপোনালোকে কিছু পাৰ্চেন্টেজ পাব আপোনালোকে আৰ্ন কৰাৰ পৰা, আৰু earnkoro.com আপোনাৰ কমিশ্যনখিনি আপোনাৰ বেংকত সোমাই দিয়ে। তো আজিলৈ ভিডিওটো এইখিনিয়ে। যদি ভিডিওটো আমাৰ ভাল লাগে ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলটো এতিয়ালৈকে যদি সাবস্ক্ৰাইব কৰা নাই তো চেনেলটো সাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ ভিডিওটো এইখিনিয়ে, ধন্যবাদ।